আৰু দুৰ্ভাগ্যজনক কথা হ'ল যে আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে আমাৰ সংখ্যালঘু মানুহখিনিৰ কাৰণে আমি সদায় মাত মাতি আহিছোঁ। সংখ্যালঘু মানুহখিনিক যেতিয়া নেকি নিৰ্যাতন চলোৱা হয়, মানুহখিনিৰ ওপৰত অন্যায় অত্যাচাৰ কৰা হয়, তেতিয়া আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে আমি সন্মুখত থাকি তেওঁলোকৰ নেতৃত্ব দিওঁ। কিন্তু অতিকে আচৰিত আৰু লজ্জাজনক কথা হ'ল, কিছুদিন পূৰ্বে আপোনাৰ ঢিংকাণ্ডৰ গইনা লৈ পেলাই উজনি অসমৰ মাজত 30টা দল সংগঠন ঐক্যবদ্ধভাৱে আমাৰ মিয়া মুছলমান মানুহখিনিক তেওঁলোকক মাৰি পিটি তাৰ পৰা খেদি পঠিয়াইছিল আৰু মানুহখিনি প্ৰাণৰ ভয়ত তেওঁলোকে নিজ নিজ ঘৰলৈ উভতি আহিছিল। আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতে কৈছিল যে উজনি অসমৰ মাজত যদি আমাৰ মিয়া কোনো ধৰণৰ শ্ৰমিক যায় তেওঁলোকক নিৰাপত্তাৰ ব্যৱস্থা কৰিব নোৱাৰিব। আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে তেতিয়া ভাবিলোঁ যে তেওঁলোকে উজনি অসমৰ পৰা আপোনাৰ আল্ট্ৰাবাছ কয়, আপুনি ট্ৰেভেলাৰ কয় আৰু 900 বাছ আপোনাৰ এইবোৰ তেওঁলোকে ছুপাৰ পঠাই পেলাই আমাৰ মানুহখিনিক ক'ৰবাৰ পৰা তেখেতে লৈ গৈ আছে, নগাঁও মৰিগাঁও আৰু বিভিন্ন জিলাৰ পৰা অসমৰ লৈ গৈ আছে। গতিকে আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদ নগাঁও জিলা সমিতিয়ে আমি নগাঁও মৰিগাঁৱৰ পৰা যিসকল গৈছিল আমি ধাৰাবাহিকভাৱে আমি বাছ তেওঁলোকৰ লগত বাছত যিসকল আমাৰ মানুহখিনি আছিলে সংখ্যালঘু আমাৰ মিয়া সম্প্ৰদায়ৰ মানুহখিনিৰ লগত আমি আলোচনা কৰিছিলোঁ আৰু তেওঁলোকৰ লগত আমি বাৰ্তালাপ কৰি পেলাই আমি দেখিছিলোঁ তাত অধিকাংশই আপোনাৰ আমি চাবলৈ গৈছোঁ যে কিছু সৰু সৰু ল'ৰা ছোৱালী আৰু এই ল'ৰা ছোৱালী আপোনাৰ স্কুলীয়া জীৱনৰ ভৱিষ্যত কি, যিদিনাখন তেওঁলোক তালৈ যায় সেইদিনাখন স্কুলৰ ক্লাছ কৰি আহে কিন্তু তাত এইটো স্কুলৰ টাইম নহয়। গতিকে আমি তেওঁলোকৰ লগত আলোচনা কৰিছিলোঁ আৰু মানুহখিনিৰ ডকুমেণ্টছ আছে নে নাই আমি এই ডকুমেণ্টছবোৰ চাইছিলোঁ। যিহেতু এই মানুহখিনি উইদাউট ডকুমেণ্টছত গ'লে তাত 30টা দল সংগঠনে এওঁলোকক ডিপুটাৰ হোণ্ডাযুক্ত বাংলাদেশ কৰি পেলাই মানুহখিনিক তাৰ পৰা বিভিন্ন প্ৰকাৰে তুচ্ছতাচ্ছিল্য কৰি আপোনাৰ কেছ ৰুজু কৰি দিয়ে আৰু কেইবাটাও কেছ মোৰ হাতত আছে। গতিকে আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে আমি বিচাৰিছোঁ আমাৰ এই মানুহখিনিৰ নিৰাপত্তা লাগে। আমি বাৰম্বাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু 30টা দল সংগঠনৰ আমি তেওঁলোকৰ আত্মপ্ৰকাশ আৰু প্ৰতিক্ৰিয়া বিচাৰিছিলোঁ আৰু তেওঁলোকৰ পৰা আমি স্পষ্টীকৰণ বিচাৰিছিলোঁ কিন্তু তেওঁলোকে আমাক কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া নাই। গতিকে মোক এবাৰ নহয় মোক তিনিবাৰ কৰি অসমৰ আমাৰ নগাঁও জিলাৰ আৰক্ষী অধীক্ষকৰ তেখেতৰ নেতৃত্বত মোক তিনিবাৰকৈ মোক নি পেলাই তাত কেইবাটাও থানাত নি পেলাই মোক জেৰা কৰা হ'ল। অতিকে দুৰ্ভাগ্যজনক কথা, মই যোৱাকালি আজি পুৱাৰ ভাগতে মই মোৰ বাইদেউৰ ঘৰত গৈছোঁ, মোক কোনো ধৰণৰ ফোন কৰা নাই তেওঁলোকে, কোনো ধৰণৰ ফোন নকৰি নোটিচ নিদি পেলাই তেওঁলোকে মোক ফোন ট্ৰেক কৰি পেলাই মোক আসামীৰ দৰে তেওঁলোকে পুলিচেৰে মোক লৈ পেলাই গৈছে। গতিকে ধিক্কাৰ বিজেপি চৰকাৰ পোহনীয়া যিসকলে আপোনাৰ প্ৰশাসন চলাই আছে। আৰু আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ স্পষ্ট কথা, যদি আমি এই মানুহখিনি যদি বুজোৱাত তেওঁলোকে যদি মানুহখিনি বুজোৱাৰ কাৰণে মোক আটক কৰিছে গতিকে আজিৰ পৰা স্পষ্ট ভাষাত কৈ দিছোঁ সংখ্যালঘু সংগ্ৰাম পৰিষদে আমি উজনি অসমত যোৱা নিষিদ্ধ কৰিছোঁ। দৰকাৰ পৰিলে মোক আটক কৰি তেওঁলোকে নি পেলাই মোক জেল হাজতত প্ৰেৰণ কৰক। আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে কেতিয়াও আমি দ্বিধাবোধ নকৰোঁ আৰু এইটো লৈ পেলাই আমি কেতিয়াও আৰু পিছুৱাই নাযাওঁ। সংগ্ৰাম পৰিষদক যিমান আটক কৰিব সংগ্ৰাম পৰিষদ আমি ইমানেই সক্ৰিয় হ'ম। আমাক কোনো মানুহে কেতিয়াও স্তব্ধ আৰু আমাক কেতিয়াও ধ্বংস কৰিব নোৱাৰে।